শ্রদ্ধার অসমৰ মুক্তিকামী শলগিৰি জনগণ আৰু মোৰ প্ৰিয় স্বাধীনতাকামী বিপ্লৱী সেনানী বন্ধুসকল, সকলোলৈ সুপ্ৰভাত জনাই মোৰ বক্তব্য আৰম্ভ কৰিব ওলাইছো। সাম্প্ৰতিক অসম বুৰঞ্জীত 7 এপ্ৰিল অৰ্থাৎ আজিৰ পবিত্ৰ এই দিনটো ইংৰাজী বৰ্ষপঞ্জী এটা সাধাৰণ তাৰিখ নহয়। জন্মভূমিক পান ধৰি ভাল পোৱা প্ৰতিগৰাকী থলগিৰি হীৰাই হীৰাই স্পন্দিত হৈ থকা অনমিলিত জাতীয় মুক্তি বিপ্লৱৰ চেতনা অবিৰতৰ গতি আৰু ঘোষিত লক্ষ্য উদ্দেশ্য সাধনৰ বাবে দৃঢ় সংকল্প, অদম্য সাহস, ত্যাগ, ঔৰ্যবীৰ্যৰ মূৰ্ত প্ৰতীক। প্রতিষ্ঠা দিবস গৌরব উজ্জ্বল জাতি হেঁপাহৰ রাজনৈতিক অধিকাৰ পুনরুদ্ধাৰৰ কঠোর সংগ্রামৰ মাইলৰ খুঁটি হিচাপে বন্দিত। সেয়েহে নিৰৱচ্ছিন্ন ধারা অবিচলভাৱে অব্যাহত ৰাখিবলৈ সক্ষম হোৱা সংগঠনৰ সমূহ সহযোদ্ধালৈ বৈপ্লৱিক শুভেচ্ছা জনোৱাৰ লগতে থলগিৰি জনগণলৈ সহস্ৰ প্ৰণাম আৰু মুক্তিকামী অভিনন্দন যাচিলো। অসমীয়াই যিসকল শ্রেষ্ঠ সন্তানে নিজৰ জীৱন যৌৱনকুল তুষ্ট জ্ঞান কৰি সর্বোচ্চ ত্যাগ আৰু নিভাজ দেশ প্ৰেমৰ চানেকিৰে অমৰ মৃতক বৰণ কৰিলে তেওঁলোকলৈ শ্ৰদ্ধাঞ্জলি জনালো। সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সংগঠনৰ প্ৰিয় নেতা আয়োগ অনায়োগ বিষয়া সৈনিক সহযোদ্ধাসকল আৰু শ্ৰদ্ধাৰ অসমৰ মুক্তিকামী জনগণ, আজিৰ এই পবিত্ৰ দিনটোত গন্ধৰ কোঁৱৰৰ বিপ্লৱী হত্যাক স্মৰণ কৰাৰ প্ৰয়োজনীয়তা বোধ কৰিছো। যিগৰাকী অসম সন্তানে বুৰঞ্জী প্ৰকৃত জাতিৰ সাৰ্বভৌম স্বতন্ত্ৰতাক ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰভুত্বৰ ওচৰত হিৰণত নকৰাৰ বাবে আন্দামান নিকোবৰ দ্বীপপুঞ্জলৈ নিৰ্বাসিত হৈছিল। এইজনা স্বাধীনতা যুঁজৰ বীৰ সেনানীৰ হেঁহ পৰিণতি আজি কুপতি এটা নুবুজা সাঁথৰ হৈয়ে ৰল। তেখেতৰ উপৰিও এই সময়ৰ ঔৰ্যবীৰ্যৰে মহীয়ান স্বাধীনতা মনা বিপ্লৱীৰ হত্যাৰ স্ফুলংগই পৰৱৰ্তী 1979 চনৰ 7 এপ্ৰিল তাৰিখে ঐতিহ্যমণ্ডিত ৰংঘৰৰ বাকৰিত সংযুক্ত মুক্তি বাহিনী অসমৰ জৰিয়তে স্বাধীনতা স্পৃহাৰ অনিবাবিত শিখা হৈ প্ৰজ্বলিত হয়। কিন্তু অতি পৰিতাপৰ কথা যে ব্ৰিটিছ আগমনৰ তৎকালত অসমৰ শাসক বৰ্গৰ আভ্যন্তৰীণ সংঘাত আৰু পৰৱৰ্তী ভাৰতৰ ঔপনিৱেশিক হিচাপে চিহ্নিত হোৱা কালচোৱাৰে পৰা অদক্ষ অদূৰদৰ্শী ৰাজনৈতিক নেতৃত্বৰ দুৰ্বলতাৰ পূৰ্ণ সুযোগ লৈ আজি পৰ্যন্ত অসম ভাৰত ভূখণ্ডৰ অধীনস্থ এখন প্ৰদেশ হিচাপে থাকিব লগাত পৰিছে। সেয়েহে তথাকথিত ভাৰতীয় গণতান্ত্ৰিক ব্যৱস্থাত থলগিৰি জনগণৰ স্বাৰ্থক সুৰক্ষিত কৰিব নোৱাৰাটো উপলব্ধি কৰিয়েই স্বাধীন চিতিয়া অসমীয়া জাতিয়ে সত্য গৰিমা আৰু আজন্ম অধিকাৰৰ পুনৰুদ্ধাৰৰ হকে আজিৰ এই দিনটোত কঠোৰ সংগ্ৰামৰ পথ বাছি লয়। এইখিনিতে লক্ষণীয় কথাটো হল, যেতিয়া দখলদাৰী ভাৰত ৰাষ্ট্ৰই অসমৰ স্বতন্ত্ৰতাক গচকি মোহাৰি প্ৰধানমন্ত্ৰীৰ পদটো মুখ্যমন্ত্ৰী পদলৈ অৱনমিত কৰিছিল। সেই সময়ত অসমৰ প্ৰধানমন্ত্ৰী গোপীনাথ বৰদলৈদেৱে দুৰ্বাদল আপত্তি কৰাত তদানীন্তন ভাৰতৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে ফোনযোগে অতি অসন্মানজনক আৰু শালীনতাহীনভাৱে দিল্লীৰ পৰা অসমক দি থকা আৰ্থিক সাহায্য অমূলাংশে বন্ধ কৰি দিয়াৰ তৰ্জন গৰ্জন কৰিছিল। এনে সন্ধিখনত বৰদলৈদেৱে একপক্ষভাৱে হলেও অসমৰ স্বাধীনতা ঘোষণাৰে যি বলিষ্ঠ পদক্ষেপ লোৱাৰ সিদ্ধান্ত প্ৰয়োজন আছিল, কিন্তু
তেতিয়াও সাহস গোটাব নোৱাৰিলে। আনকি যোৱা সময়ছোৱাত অর্থাৎ 2019 চনত ভারতীয় সংবিধানৰ 370 নং অনুচ্ছেদৰ বিশেষ ক্ষমতা কৰ্তন আৰু জম্মু কাশ্মীৰ পুনৰগঠনৰ আইনৰ জৰিয়তে তাৰ নাগৰিকে উপভোগ কৰি থকা সকলো অধিকাৰ কৰ্তনেৰে এসময়ৰ স্বাধীন দেশ জম্মু কাশ্মীৰৰ নেতৃত্বৰ ক্ষেত্ৰতো একেই অপৰিচিত কাৰ্য পুনৰাবৃত্তি ঘটিছিল।